জন যুবকক সন্দেহজনক অবস্থাত আটক কৰিছে বুলি এই মুহূৰ্তত খবৰ আহিছে। দুৰ্বৃত্তৰ সন্দেহ ইতিমধ্যে লাভ কৰা বুলি আৰক্ষী অধীক্ষকে উল্লেখ কৰিছিল। দুৰ্বৃত্তৰ সন্ধানত স্নিফাৰ ডগ লৈ আৰক্ষীয়ে অভিযান চলাইছিল আৰু শীঘ্ৰে দোষীক ধৰিম, লগতে উচিত শাস্তি দিম বুলি মন্তব্য কৰিছিল আৰক্ষী অধীক্ষকগৰাকীয়ে। আৰু এই মুহূৰ্তৰ শেহতীয়া ডেভেলপমেণ্ট হৈছে, ইতিমধ্যে সন্দেহজনক অৱস্থাত নগাঁও ঢিঙৰে সমগ্ৰ ঘটনাক লৈ দুজন যুৱকক আটক কৰিছে বুলি এই মুহূৰ্তত খবৰ আহিছে। দুৰ্বৃত্তৰ সম্ভেদ লাভ কৰা বুলি যিহেতু আৰক্ষী অধীক্ষকগৰাকীয়ে কালি নিশাৰ ভাগতেই মন্তব্য কৰিছিল আৰু দুৰ্বৃত্তৰ সন্ধান ইতিমধ্যে আমি আৰম্ভ কৰিছোঁ, অতি শীঘ্ৰে কৰায়ত্ব কৰি দৃষ্টান্তমূলক শাস্তি প্ৰদান কৰিম বুলি মন্তব্য কৰিছিল আৰক্ষী অধীক্ষকগৰাকীয়ে। এই মুহূৰ্তত খবৰ আহিছে সন্দেহজনক অৱস্থাত দুই যুৱকক আটক কৰিছে বুলি জানিব পৰা গৈছে সোধা পোছাৰ বাবে। কালি নিশাৰ ভাগৰ পৰা অভিযান অব্যাহত আছে, স্নিফাৰ ডগ লৈ আৰক্ষীয়ে অভিযান চলাইছে। আৰক্ষীৰ অভিযান এটা প্ৰান্তত আৰু আনফালে প্ৰতিবাদ হৈছে, সেই প্ৰান্তত আমি সেই দৃশ্যসমূহ আপোনালোকক দেখুৱাই যাবলৈ চেষ্টা কৰিছোঁ। শ প্ৰতিবাদকাৰী ওলাই আহিছে, অৰ্থাৎ স্থানীয় একাংশই ওলাই আহি তেওঁলোকৰ নিৰাপত্তা বিচাৰিছে। আমি প্ৰাঞ্জল বৰাক এই মুহূৰ্তত লাইনত থৈছোঁ, আমি পুনৰবাৰ সংযুক্ত হ'ম। এই মুহূৰ্তৰ ব্ৰেকিং নিউজটো আপোনালোকক জনাই লৈছোঁ। দুই যুৱকক সন্দেহজনক অৱস্থাত আটক কৰা হৈছে। এটা বিৰতিৰো সময় হৈছে, বিৰতিও ল'বলৈ বিচাৰিছোঁ। আনহাতে জ্যেষ্ঠ সাংবাদিক বিমল ভূষণ মহন্তও গৈ সেই স্থানত উপস্থিত হৈছেগৈ, গতিকে দুয়োগৰাকী সাংবাদিক মোৰ সৈতে লাইনত থাকক। মই খন্তেক সময় এটা বিৰতি লৈছোঁ, বিৰতিৰ পাছতে আমি পুনৰবাৰ পোনপটীয়া সম্প্ৰচাৰ আৰম্ভ কৰিম ঢিঙৰ পৰা। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।